পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি মই এটা ফেব্ৰিকৰ ডিজাইন আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আশা কৰোঁ সকলোৱে যাতে ভিডিঅ'টো চাই ভাল পায় আৰু প্লিজ যদি ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব লগতে যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ইয়াতে মই কালাৰকেইটা আপোনালোকক দেখাইছোঁ এইটো ফেব্ৰিক ব্লু আৰু লগতেডাল কেমলিনৰ ব্ৰাছ লগতে এখন কেচি লাগিব কিয় লাগিব মই দেখাই আছোঁ আৰু কালাৰকেইটা মই কেমেলৰ লৈছোঁ ব্লু আৰু ৰেড কালাৰ লৈছোঁ এতিয়া ইয়াতে মই কাগজেৰে ৰাউণ্ডকৈ মই ডাক দি লৈছোঁ পেঞ্চিলেদি এনেধৰণে আপোনালোকে কাটি ল'ব ডাঠ কাগজত মই কাটি পেনে ইয়াত এনেকৈ দাগটো দি লৈছোঁ আপোনালোকক সেইটো মই ভিডিঅ'টো দেখুওৱা নাই জাষ্ট মই কাটি পিনে এইটো বহাই জাষ্ট ৰাউণ্ডকৈ মই আঁকি লৈছোঁ শ্বেপটো দি লৈছোঁ ডাঙৰটোৰ ভিতৰত এইদৰে সৰুটো আঁকি লৈছোঁ এতিয়া এইটো লৈছোঁ মই কালাৰ মিক্সৰ কাৰণে এইখন মই চাদৰ লৈছোঁ কটনৰ চাদৰ এইখন মই কৰি আছিলোঁ আজি দুদিন তিনিদিনমান হ'ল লগতে মই ভাবিলোঁ এইটো আপোনালোকৰ মাজত শ্বেয়াৰো কৰোঁ কোনোবাই কোনোবাই কৈছিলে যে কালাৰ কৰা ভিডিঅ'ও শ্বেয়াৰ কৰিব চ' আজি মই এইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ ৰেড কালাৰ মই অলপ লৈ লৈছোঁ এতিয়া ইয়াতে মই গ্লুটো মিক্স কৰিম ফেব্ৰিক গ্লুটো সেইটো কেমেলৰ হয় মোৰ লেভেলটো উঠি গ'ল তাৰ সেইকাৰণে মই দেখাব নোৱাৰিলোঁ এতিয়া ইয়াৰ সাপৰখনে মই তাৰে আধা ল'ম এইটো এনেকুৱা থাকে চাওক বগা থাকে আৰু এইটো মই ভালদৰে এতিয়া লৰাই ল'ম বহুতে এই গ্লুটো ব্যৱহাৰ নকৰাকৈয়ে ফেব্ৰিক কৰে যাৰ কাৰণে কাপোৰটো দুবাৰ বা তিনিবাৰ ধোৱাৰ পাছতে ৰংটো এৰাই যায় সেইবাবে এই গ্লুটো ব্যৱহাৰ কৰিব আপোনালোকে ফেব্ৰিক কৰোঁতে এইটো মিক্স কৰি ল'লে কালাৰটো অলপ ৰংটোৰ কথা কোৱা নাই কালাৰটো যিটো মানে অলপ ডাঠ হৈ থাকে সেইটো অলপ পাতল হৈ যায় আৰু কৰিবলৈও মানে সুবিধা হয় লগতে কালাৰটোও অলপ বেছি দিনলৈকে থাকি যায় কাপোৰত এইধৰণে মই মিক্স কৰি ল'ম দেখা পাইছে পাতল হৈ গৈছে পনীয়া হৈ গৈছে ৰঙৰ কথাটো কোৱা নাই মই যিটো মানে কালাৰটো অলপ আমাৰ ডাঠ থাকে অলপ পাতল হৈ যায় এতিয়া মই ব্ৰাছডাল গোটেই কিনাৰে চিনাৰে লাগি গ'ল মই এডাল আকৌ এবাৰ ধুই ল'ম চাফা কৰি ল'ম যাতে মোৰ হাততো নালাগে আৰু কাপোৰতো নালাগে এয়া এতিয়া মই কৰিম কৰিব ষ্টাৰ্ট কৰিছোঁ আপোনালোকে চাই যাব অলপ আন্ধাৰ হৈ আছে তাৰ বাবে বেয়া নাপাব মই যিমানখিনি পাৰোঁ সিমানখিনি দেখাবলৈ চেষ্টা কৰিছোঁ এই ধৰণে ফুলৰ পাহিৰ নিচিনাকৈ মই এটা এটাকৈ কৰি যাম তলৰ যিটো আমি শ্বেপটো বনাই লৈছিলোঁ তাৰ আঁচডাললৈকে এই খালী জেগাটোত আমি এনেকৈ কৰিম ভিতৰৰখিনি আমি প্ৰথমতে কাষত এপাহ ফুল কৰি থোৱা আছে সেইপাহ দেখিছে ঠিক তেনেকুৱাকৈ বনাম এয়া দেখিছে এইটো ঠিক এইদৰে মই এইটো কৰি ল'লোঁ চাওক এতিয়াও কিমান ধুনীয়া লাগিছে নহয়নে বাৰু এতিয়া মই মাজত আপোনালোকক ব্লু কালাৰটো কৰি দেখুৱাম তাৰ বাবে মই এটা পুৰণা লিপষ্টিকৰ সাঁফৰখন লৈছোঁ আপোনালোকে ইয়াতকৈ সৰুও ল'ব পাৰে বা ইয়াতকৈ ডাঙৰো ল'ব পাৰে মই ব্লু কালাৰ এই সাঁফৰখনতে মই অলপ কালাৰ আৰু ব্লু মিক্স কৰি লৈছোঁ এতিয়া মই লিপষ্টিকৰ যিটো ঢাকনি আছিলে তাত মই এইধৰণে লগাই পেলাই ইয়াৰ মাজত বহাই দিম ধুনীয়াকৈ সমান এইটো মই জাষ্ট শ্বেপটো কাৰণে দিছোঁ ইয়াৰ ভিতৰত মই এতিয়া কালাৰ দিম ব্লু কালাৰ দি দিম এয়া ব্লু কালাৰটো মোৰ হৈ গৈছে এতিয়া বাকী যিকেইপাহ আছে সেইকিপাহতো মই লগতে দি ল'ম ব্লু কালাৰটো আৰু ফ্ৰেব্ৰিক কৰিলে এটা কথা মনত ৰাখিব তলত যাতে এখন বাতৰি কাগজ পাৰি লয় নাইবা অন্য কাগজো দি লয় মই ইয়াত সৰু কাগজো দিয়া আছে কাৰণ মই অকল ব্লু কালাৰটো দিছিলোঁ সৰু ফুল দেখিছে সেইটো মই সৰুকৈ এখন কাগজ কাটি লৈছিলোঁ দেখাইছিলোঁ সেইটো দি মই এইটো দি লৈছোঁ এইখন মোৰ চাদৰখন আপোনালোকে চাওক আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল ইয়াত এপাহ হ'ব ইয়াত এপাহ হ'ব সেইটো মই আপোনালোকক দেখাব নোৱাৰিলোঁ আজিলৈ ইমানেই ধন্যবাদ